কংগ্রেসৰ যুৱৰাজক বাদ এৰি দিলে অসমৰ মুখ্যমন্ত্ৰীয়ে। অসমৰ মাটিত ৰাহুল গান্ধীক গৃহস্থ সুলভ উদাৰতা দেখুৱালে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। ৰাহুল গান্ধীৰ বাবেই মুখ্যমন্ত্ৰীয়ে বাতিল কৰিলে পূৰ্ব নিৰ্ধাৰিত মাজুলী ভ্ৰমণ কাৰ্যসূচী। ৰাহুল গান্ধীৰ ভাৰত ন্যায় যাত্ৰাৰ সৈতে সংঘাত নহবলৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বাতিল কৰিলে বৃহস্পতি আৰু শুকুৰবাৰৰ উজনি অসমৰ সকলো চৰকাৰী কাৰ্যসূচী। Actually, Rahul Gandhi is coinciding our welfare dates. It is not we, because all these dates are declared even before we know that Rahul Gandhi will come. Rather, as a gesture, I have cancelled my Majuli program so that it doesn't get clash with Rahul Gandhi. Otherwise, administration will be a difficulty because it was a small district. So I had a prefixed program on 18th in Majuli, but thinking that this will create problem for a district which is very small, I have decided to defer my Majuli program. Rahul Gandhi ye Nagaland-or pura Amguri hoy Majulir majare nyay jatrar karjosi ghoshona korisil. Pise tar agotei Majulir bhavana samaroh karjosi mukuli koriboloi Mukhyamantri Sharmaye Majuli jatra nischit korisil. মুখ্যমন্ত্ৰীৰ মাজুলী ভ্ৰমণৰ বাবে ব্যস্ত হৈ পৰিছিল মাজুলীৰ সমস্ত প্ৰশাসন। আনকি বুক হৈ আছিল সকলো ফেৰীও। ফলত বাকীটো বাদে মাজুলীলৈ যাবলৈ ৰাহুল গান্ধীয়ে প্ৰয়োজনীয় ফেৰীও লাভ কৰা নাছিল। অনিশ্চয়তা আহি পৰিছিল ৰাহুল গান্ধীৰ মাজুলী ভ্ৰমণত। পিছে ৰাহুলৰ মাজুলী ভ্ৰমণৰ আগত মুখ্যমন্ত্ৰীয়ে বাতিল কৰিলে নিজৰ উজনি অসমৰ সকলো কাৰ্যসূচী। মুখ্যমন্ত্ৰীয়ে ক'লে চৰকাৰে আৰু ইয়াতকৈ উদাৰ হৈ দেখুৱাব নোৱাৰে। I have cancelled my visit. Auniyati Khatra Bhavana Homaru Asil Rati. My Hotadhikar Pobhuishwarak Jambuli Koithaka Sotteu. My Nijor program may cancel Kurilusu. So, Iman large hearted government are Ahom Sarkar Bandi Kotpago. Mukhyamantri Hiddhantok Adorni Janaleu, Budbare Mukhyamantri Himanta Biswa Sarmar Homalochonat, Hutsar Hoyuthil, Nikhil Bharat Congress Committee Mohila Sabhanetri Aloka Lamba. Dekhiye, unke paas satta hai. धन है, बल है, ताकत है, सरकारी मशीनरी है, चुनाव आयोग बताया, पुलिस प्रशासन बताया, वो उसके दम पर सोच रहे वापिस आएगा। भारतीय राष्ट्रीय कांग्रेस जनता लोगों के दम पर, जो राहुल गांधी जी लोगों के बीच पैदल चलकर 4000 पहले 6000 अब यात्रा 10000 किलोमीटर से अधिक लोगों के बीच में चल रहे, उस पर हमारा विश्वास है कि ये सरकार को लोग जो तानाशाह सरकार है लोकतंत्र की आवाज को पार्लियामेंट में 150 साल सस्पेंड करके। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৈছিল আজিকালি কংগ্ৰেছৰ সমাৱেশলৈ ৰাইজ যাবলৈ লাজ পোৱা হৈছে, কিন্তু অসম প্ৰদেশ কংগ্ৰেছ কমিটিক লৈ আত্মবিশ্বাসত অটল অলকা লাম্বা। কলে 24ত অসমত কংগ্ৰেছে পাব ডাবল ডিজিটত আসন। ইফালে মুখ্যমন্ত্ৰীয়ে মাজুলী ভ্ৰমণ বাতিল কৰাত আনন্দ প্ৰকাশ কৰিলেও প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই অভিযোগ আনিলে ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাত প্ৰশাসনৰ পৰা সহযোগিতা মুঠেই লাভ কৰা নাই। মুখ্যমন্ত্ৰী ডাঙৰীয়াই নিজৰ মাজুলী যোৰহাটৰ কাৰ্যসূচী ভাৰতজোৰ ন্যায় যাত্ৰাৰ সুবিধাৰ কাৰণে বাতিল কৰিছে বুলি কোৱাটো আমি ভাল পাইছোঁ, কিন্তু তাৰ বিপৰীতে এতিয়ালৈকে জিলা প্ৰশাসনবিলাকে যিধৰণৰ সহযোগিতা যিখিনি নীতিগত সহযোগিতা আমাক আগবঢ়াব লাগে এইধৰণৰ সহযোগিতা আমি পাইছোঁ বুলি ক'ব পৰা হোৱা নাই। অৱশ্যে এতিয়াও সময় শেষ হোৱা নাই। মাজুলীত উপস্থিত হৈ সাংসদ প্ৰদ্যুৎ বৰদলৈয়ে ক'লে চৰকাৰে বিভিন্ন কৌশলেৰে ৰাহুল গান্ধীৰ ভ্ৰমণত প্ৰতিবন্ধকতাৰ সৃষ্টি কৰিছে। আমি ফেৰী যাত্ৰাৰ অনুমতিটো তেওঁলোকেতো প্ৰতিটো ক্ষেত্ৰতে আমাক অনুমতি নিদিয়েই চৰকাৰে। এফালে যাব নোৱাৰিবা, সেইফালে যাব নোৱাৰিবা, যোৰহাটৰ মাজত সোমাব নোৱাৰিবা, গুৱাহাটীৰ মাজত সোমাব নোৱাৰিবা, বিভিন্ন ধৰণৰ প্ৰতিবন্ধকতাৰ সৃষ্টি কৰিছে। কিন্তু আমি পৰুৱা কৰা নাই, ফেৰী নিলে আমি নাৱত টুলুঙা নাৱত আহিম। ভৰত নৰহে প্ৰতিক্ৰিয়া প্ৰকাশ কৰি ক'লে লক্ষীমপুৰত কমেও 10000 কংগ্ৰেছ কৰ্মী আৰু সাধাৰণ লোকে অংশ ল'ব ভাৰতজোৰ ন্যায় যাত্ৰাত। বৃহস্পতিবাৰে পুৱা শিৱসাগৰ জিলাৰ আমগুৰিৰ পৰা ঐতিহাসিক ধুদৰালিয়েদি মৰিয়নী সমষ্টিত প্ৰৱেশ কৰি নকছাৰীৰ পুঠি নদীত কংগ্ৰেছৰ যুৱৰাজ ৰাহুল গান্ধীয়ে পুৱাৰ আহাৰ গ্ৰহণ কৰিব। ইয়াৰ পিছতেই দেৱৰাপাৰ চাৰিআলিত চাহ শ্ৰমিকৰ সৈতে মত বিনিময় কৰি মৰিয়নী নগৰত পদযাত্ৰাত অংশ ল'ব। মৰিয়নী সমষ্টিতো কংগ্ৰেছৰ যুৱৰাজৰ যাত্ৰা জনসমুদ্ৰত পৰিণত হ'ব বুলি আশা কৰিছে কংগ্ৰেছৰ নেতৃবৰ্গই। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।